नमस्कार बंधुस्क एडुकेशन बाय जीरो यूट्यूब चेनेल अपना सबके स्वागत जानालो आजिपा आम आसाम डायरेक्ट रिक्रुटमेंट एग्जाम कारण इंडियन जिके सीरीज तो स्टार्ट करूँ इतना एकदम सीरियल कर्नोलॉजिकली चाय गई थी आज फार्ष्ट आम इंडस वैली सिविलाइजेशन चम तार पद वैदिक पीरियड महाजनपद तैनक मानने मौर्य डायनेस्टी तैनक सीरियल गई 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 आम एकदम इंडिपेन्डेस हिस्ट्री गोटेखि चम सो आज भिडिओ स्टार्ट करूँ फर्स्ट क्वेश्चन हुई अफ द फलोइंग साइट्स अफ इंडास वैली सिविलाइजेशन ए क्ले मडल अफ प्लाउ हेज बीन फाउंड इंडास वैली सिविलाइजेशन कटत माटिर नांगल पा गई है सीधे माने माटिरे बना नांगल मडल पा गई है इतना अपना क्ले मडल निदि पे टेराकोटा भी दु पे टेराकोटा प्लाउ भी दु पे इार करेक्ट एन्सार तो हम बनावाली और ये बनावाली साइट तो आज हरियाणार फतेहाबाद डिस्ट्रिक्ट बाकी कुंटु साइट कोड आसे हेतु चिंता करिबो नालागे मय ए सीरीज तो लास्टत एटा लिस्ट बनाय पिला दिम ताते माने कुंटु साइट कोड आसे कोने एक्सकेवेट करिसिल गुटेखिन डाटा थाकिबो नेक्स्ट क्वेश्चन हुइच इज द नियोलिथिक साइट अफ नर्थ ईस्ट इंडिया अपशनस भितर नर्थ ईस्ट इंडियार नियोलिथिक साइट कुंटु होय बुली हुदिसे इया करेक्ट एन्सार तो हबो सारुतारु सारुतारु तो नर्थ ईस्ट इंडियार पुराना एटा साइट होय एतु कामरूप डिस्ट्रिक्ट आसे आसामर कामरूप डिस्ट्रिक्ट आरो इयार लगते नर्थ ईस्ट आरो केटामान माने पुराना पुराना साइट आछे हेखिनि मय ए सीरीजत आगले कम माने नेक्स्ट क्वेश्चन हु इज कॉल्ड द फादर अफ इंडियन आर्कियोलॉजी इंडियन आर्कियोलॉजीर फादर काक कोवा होय बुलि हुदिसे इयार करेक्ट एन्सार दुबो एलेक्जेंडर केनिंगम एलेक्जेंडर केनिंगम तेओके फादर अफ इंडियन आर्कियोलॉजी बुलि कोवा होय तेओए 1861ত आर्कियोलॉजिकल सर्वे अफ इंडिया फाउंड करिसिल आरो तेओ हे आर्कियोलॉजिकल सर्वे अफ इंडियार फार्ष्ट डायरेक्टर जेनेरल आसिल नेक्स्ट क्वेश्चन द डॉकयार्ड एट लोथल वाज वेल कनेक्टेड टू हुइच रिवर लोथलत जोनटो डॉकयार्ड आसिल हे डॉकयार्ड टू कोनखन रिवर लत कनेक्टेड आसिल बुली हुदिसे इयार करेक्ट एन्सार दुबो भोगाभो नेक्स्ट क्वेश्चन इन हुइच इंडस वैली सिविलाइजेशन साइट्स वाज ड्रेनेज सिस्टम एबसेंट इंडास वैली सिविलाइजेशन कुंटु साइडत ड्रेनेज सिस्टम तो एबसेंट आसे बुली हुदिसे माने नाइ बुली हुदिसे सक इंडास वैली सिविलाइजेशन बेसिभाग साइडते ड्रेनेज सिस्टम पुआ गैसिल माने तेओनके बहुत धुनियाके ड्रेनेज सिस्टम बनाइसिल किन्तु एटा साइडत माने पुआ जोन आसिल हे साइड तो कुंटु होय बुली हुदिसे इयार करेक्ट एन्सार दुबो बनावाली फार्ष्ट क्वेश्चन तो डिस्कस करिसिल न बनावाली हरियाणात आसे हे बनावाली साइड तोते ड्रेनेज सिस्टम पुआ जोन नाइ नेक्स्ट क्वेश्चन इन द एक्सकेवेशन्स अफ हरप्पन साइट्स बोन्स अफ केमेल हेव बीन फाउंड एट हरप्पन साइटबाकर जैसे एक्सकेवेशन करा केमेल बोन कत पा गई माने उत्तर हार्डी कत पा गई सीसे इार करेक्ट एन्सार दुब कलिबांगन और ये कलिबांगन साइट तो आसे राजस्थान नेक्स्ट क्वेश्चन द मोस्ट सूटेबल नेम अफ इंडास वैली सिविलाइजेशन इज अपशनस भर इंडास वैली सिविलाइजेशन सबसे सूटेबल नेम कुंटु होय बुली हुदिसे इयार करेक्ट एन्सार तो हब हरप्पन सिविलाइजेशन मन रखिब इंडास वैली सिविलाइजेशन तो ए टर्म तो इंडास वैली हेतु आपनार दिसिल जॉन मार्शल बिकज तेओ हेतु टाइम आर्कियोलॉजिकल सर्वे अफ इंडियार डायरेक्टर होय आसिल आरो जेतिया माने एक्सकेवेशन स्टार्ट करिसिल जिमानखिनि माने सेटलमेंट्स पाइसिल सब इंडास वैली रिवर साइडे साइडे पाइसिल हेतु कारणे तेओ तेतिया हे नाम तो इंडास वैली सिविलाइजेशन दिसिल किन्तु बहुते माने कइसिल एतु सिविलाइजेशन नाम हरप्पन सिविलाइजेशन दिब लागे बिकज जोनखन माने प्रथम साइट पाइसिल हेखन हरप्पा पाइसिल हरप्पा साइटखन प्रथम एक्सकेवेट करिसिल 1921ত सो इंडास वैली सिविलाइजेशन दुटा नाम दिए जाना जाए एटा हल इंडास वैली ए नाम तो जॉन मार्शले दिसिल आरो एटा नाम हल हरप्पन सिविलाइजेशन बिकज इंडास वैली सिविलाइजेशन प्रथम माने एक्सकेवेटेड साइट बा प्रथम जोनखन साइट पाइसिल हेतु हल हरप्पा नेक्स्ट क्वेश्चन हुइच सिटी इज कॉल्ड एज मिनी हरप्पा कोनखन सिटीक मिनी हरप्पा बुली कय बुली हुदिसे इयार करेक्ट एन्सार दुबो लोथल लोथलके मिनी हरप्पा बुली कय आरो ए लोथल साइट तो एस आर रावे एक्सकेवेट करिसिल 1957ত मन राखिब लोथल पा बहुत क्वेश्चन बने तो एतु मन राखिब एस आर रावे एक्सकेवेट करिसिल 1957ত नेक्स्ट क्वेश्चन हुइच अफ द फलोइंग स्टेटमेंट्स आर ट्रू तलत दिया स्टेटमेंट खिनि भितर कोनटो ट्रू होय बुली हुदिसे
পিপল ফ্রম ইন্ডাস ভ্যালি সিভিলাইজেশন ওয়ার্শিপ পিপল ট্রি, পিপল ফ্রম ইন্ডাস ভ্যালি সিভিলাইজেশন ওয়ার্শিপ নেচার, পিপল ফ্রম ইন্ডাস ভ্যালি সিভিলাইজেশন কনসিডার শক্তি এজ দ্য মাদার গডনেস, দে ওয়ার্শিপ ফায়ার। হুইচ অফ দ্য ফলোয়িং ইজ কারেক্ট, এই চারিটা স্টেটমেন্টৰ ভিতৰত কোনকেইটা কারেক্ট হয় বুলি সুধিছে। ইয়াৰ কারেক্ট এনসারটো হ'ব অল দ্য এবভ গিভেন স্টেটমেন্টস আর ট্রু, ওপৰ দিয়া গোটেইখিনি স্টেটমেন্টে ট্রু হয়। তেওঁলোকে পিপল ট্রিৰ পূজা কৰিছিল, নেচাৰৰ পূজা কৰিছিল আৰু মাদাৰ গডনেছৰ পূজা কৰিছিল, লগতে তেওঁলোকে ফায়াৰো পূজা কৰিছিল। নেক্সট কুৱেশ্যন, হুইচ ওৱান অফ দ্য ফলোয়িং সাইটছ অফ দ্য ইণ্ডাছ ভেলী চিভিলাইজেশ্যন হেড এন এনচিয়েণ্ট ডক ইয়াৰ্ড। তলত দিয়া অপশ্যনৰ ভিতৰত কোনটো ছাইটত এনচিয়েণ্ট ডক ইয়াৰ্ড আছিল, মানে বন্দাৰগাহ আছিল, নাওবিলাক অহা যোৱা কৰে যে, ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব লোথল। লোথলতে মানে এনচিয়েণ্ট ডক ইয়াৰ্ড আছিল। আৰু এই লোথল ছাইটটো কৈছিলে গুজৰাটত আছে আৰু এইটো এক্সকেভেট কৰিছিল এছআৰ ৰাও 1957। নেক্সট কুৱেশ্যন, হুইচ অফ দ্য ফলোয়িং ছাইটছ ইজ দ্য লাৰ্জেষ্ট অফ অল ইণ্ডাছ ছেটেলমেণ্টছ এক্সকেভেটেড। এতিয়ালৈকে মানে যিমানখিনি এক্সকেভেশ্যন হৈছে তাৰ ভিতৰত সবতছে ডাঙৰ ছাইট কোনটো হয় বুলি সুধিছে ইণ্ডাছ ভেলী চিভিলাইজেশ্যনৰ। ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব ৰাখিগাড়ী। আৰু এই ৰাখিগাড়ী ছাইটটো হাৰিয়ানাৰ হিছাৰ ডিষ্ট্ৰিক্টত আছে, আৰু এই ছাইটটোৱে মানে ইণ্ডিয়াত এক্সকেভেট কৰা ছাইটবিলাকৰ ভিতৰত সবতছে ডাঙৰ হয়। নেক্সট কুৱেশ্যন, হুইচ ওৱান অফ দ্য ফলোয়িং ইণ্ডাছ ভেলী চিভিলাইজেশ্যন ছাইটছ গিভছ এভিডেন্স অফ এ ষ্টেডিয়াম। তলত দিয়া অপশ্যনৰ ভিতৰত কোনটো ইণ্ডাছ ভেলী চিভিলাইজেশ্যনৰ ছাইটটোত এটা ষ্টেডিয়ামৰ এভিডেন্স পোৱা গৈছে বুলি সুধিছে। ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব ধলাবিৰা। ধলাবিৰা ছাইটটোত এটা ষ্টেডিয়ামৰ এভিডেন্স পোৱা গৈছে আৰু এই ধলাবিৰা ছাইটটো খাদীৰ আইলেণ্ডত আছে দেই, খাদীৰ আইলেণ্ড ৰাণ অফ কাটছ গুজৰাট, গুজৰাটৰ ৰাণ অফ কাটছত আছে আৰু তাতে মানে এটা খাদীৰ আইলেণ্ড নামৰ জেগা এটা আছে, তাতে এই ধলাবিৰা ছাইটটো আছে। আৰু এই ছাইটটো ধলাবিৰা ছাইটটো 1968 জে পি যোশীয়ে এক্সকেভেট কৰিছিল। নেক্সট কুৱেশ্যন, দ্য পিপল অফ ইণ্ডাছ ভেলী চিভিলাইজেশ্যন ৱেৰ অলমষ্ট, মানে ইণ্ডাছ ভেলী চিভিলাইজেশ্যনৰ মানুহবিলাক কোনটো ৰেচৰ আছিল বুলি সুধিছে। ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব মেডিটেৰেনিয়ান। চাওক, ইণ্ডাছ ভেলী চিভিলাইজেশ্যনতো বহুতকেইটা ৰেচ পোৱা গৈছিল, কিন্তু তাৰ ভিতৰতো মেইনলি মানে তেওঁলোক মেডিটেৰেন ৰেচৰ আছিল। নেক্সট কুৱেশ্যন, ধলাবিৰা ইজ লোকেটেড ইন হুইচ অফ দ্য ফলোয়িং ডিষ্ট্ৰিক্টছ, ধলাবিৰা কোনখন ডিষ্ট্ৰিক্টত আছে বুলি সুধিছে। ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব কাটছ, অলপ আগতে কৈছিলোঁ গুজৰাটৰ কাটছত আছে। নেক্সট কুৱেশ্যন, চিলিণ্ড্ৰিকেল ছিলছ অফ মেচপটমিয়া হেভ বিন ৰিকভাৰ ফ্ৰম হুইচ টু হাৰাপ্পান ছাইটছ, হাৰাপ্পাৰ কোন দুটা জেগাৰ পৰা মেচপটমিয়াৰ চিলিণ্ড্ৰিকেল ছিলছকেইটা পোৱা গৈছে বুলি সুধিছে। ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব মহেঞ্জোদাৰো এণ্ড কালিবাংগান। এই দুটা জেগাৰ পৰা মেচপটমিয়াৰ চিলিণ্ড্ৰিকেল ছিলছকেইটা পোৱা গৈছিল। ইয়াত আৰু এটা কথা মন কৰিবলগীয়া যে ইণ্ডাছ ভেলী চিভিলাইজেশ্যনৰ মানুহবিলাকৰ ট্ৰেড ৰিলেশ্যনশ্বিপ মেচপটমিয়াৰ মানুহবিলাকৰ লগত আছিল, এই কথাটো ইম্পৰ্টেণ্ট হয় মনত ৰাখিব। এনেকৈ সোধে যে ইণ্ডাছ ভেলী চিভিলাইজেশ্যনৰ মানুহবিলাকৰ ট্ৰেড ৰিলেশ্যনশ্বিপ কাৰ লগত আছিল, তেতিয়া ইয়াৰ এনচাৰটো হ'ব মেচপটমিয়া। আৰু মেচপটমিয়াৰ ছিলছকেইটা মহেঞ্জোদাৰো আৰু কালিবাংগানৰ পৰা পোৱা গৈছিল। নেক্সট কুৱেশ্যন, কুণ্টাছি ইন ইণ্ডাছ ভেলী ৱাজ নোন ফৰ, কুণ্টাছি নামৰ জেগাটো কিহৰ কাৰণে ফেমাছ আছিল বা কিহৰ কাৰণে জনা গৈছিল বুলি সুধিছে। ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব বিয়েট মেকিং ফেক্টৰিজ। বিয়েট মেকিং ফেক্টৰিজ বুজি পাইছে নহয়, এনেকৈ মণিবিলাকৰ পৰা যে চেইন টাইপ বনায় যে, সেই তেনেকুৱা ফেক্টৰীৰ কাৰণে ফেমাছ আছিল। নেক্সট কুৱেশ্যন, মহেঞ্জোদাৰো ৱাজ লোকেটেড ইন হুইচ ষ্টেট স্লেছ প্ৰভিঞ্চ, মহেঞ্জোদাৰো কোনখন ষ্টেট বা কোনখন প্ৰভিঞ্চত আছিল বুলি সুধিছে। ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব সিন্ধ, মহেঞ্জোদাৰো সিন্ধ প্ৰভিঞ্চত আছিল আৰু এই সিন্ধটো প্ৰেজেণ্ট টাইমত পাকিস্তানত পৰে। নেক্সট কুৱেশ্যন, হুইচ অফ দ্য হাৰাপ্পান ছাইটছ হেজ ইয়াৰ্ডেড এভিডেন্স অফ টু চিমেট্ৰিজ, কোনটো হাৰাপ্পান ছাইডত দুটা চিমেট্ৰি পোৱাৰ এভিডেন্স পোৱা গৈছে, চিমেট্ৰি মানে কবৰস্থান পোৱা গৈছে। ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব হাৰাপ্পা, হাৰাপ্পাত মানে দুটা চিমেট্ৰি পোৱা গৈছে, চিমেট্ৰি মানে বুজি পাইছে নহয় কবৰস্থান, আৰু সেই দুটা চিমেট্ৰিৰ নাম হ'ল চিমেট্ৰি R-37 আৰু এটা চিমেট্ৰি H। এই দুটা চিমেট্ৰি হাৰাপ্পাত পোৱা গৈছে,
ইম্পৰ্টেণ্ট হয় মন ৰাখিব, কেতিয়াবা ডাইৰেক্টলি সুধি দিয়ে। R37 চিমেট্ৰি আৰু এটা চিমেট্ৰি এইডছ। নেক্সট কুৱেশ্যন, ইন হুইচ ষ্টেট লাৰ্জেষ্ট নম্বৰ অফ ছাইটছ ফাউণ্ড পোষ্ট ইণ্ডিপেণ্ডেন্স ইন ইণ্ডিয়া? ইণ্ডিপেণ্ডেন্সৰ পিছত ইণ্ডিয়াত সবতছে বেছি ছাইটছ কোনখন ষ্টেটত পোৱা গৈছিল বুলি সুধিছে? ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব গুজৰাট। ইণ্ডিপেণ্ডেন্সৰ পিছত গুজৰাটতে মানে সবতছে বেছি হৰপ্পান ছাইটছবিলাক পোৱা গৈছিল বা ইণ্ডাষ্ট্ৰিয়েল চিভিলাইজেশ্যনৰ ছাইটছবিলাক পোৱা গৈছিল। নেক্সট কুৱেশ্যন, ৰিমেইনছ অফ হৰ্চ বোনছ হেভ বিন ফাউণ্ড ফ্ৰম? ঘোঁৰাৰ হাড়টি কোনটো ছাইডৰ পৰা পোৱা গৈছিল বুলি সুধিছে? ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব চুৰকাটাডা। আৰু এই চুৰকাটাডা জেগাটো আছে গুজৰাটত, আৰু ইয়াতে হৰ্চ বোনছ পোৱা গৈছিল মানে ঘোঁৰাৰ হাড়টি পোৱা গৈছিল। তেন্তে আজি ভিডিঅ'টোত ইমানেই। যদি ভিডিঅ'টো ভাল পালে ভিডিঅ'টো লাইক কৰিব, কমেণ্টত জনাব কেনেকুৱা পালে, কিবা যদি ডাউট আছে মোক কমেণ্টত সুধিব পাৰে। লগতে এই ছিৰিজটো মই ইণ্ডাষ্ট্ৰিয়েল চিভিলাইজেশ্যন 4টামান ভিডিঅ'ত শেষ কৰি দিম, প্লাছ এনেকৈ ছিৰিয়েলি মানে ইণ্ডিয়ান জিকে আগবাঢ়ি যাম। আৰু এক্সামৰ আগলৈকে মই আশা কৰিছোঁ যে গোটেইখিনি ইণ্ডিয়ান হিষ্ট্ৰী কমপ্লিট হৈ যাব। তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব আৰু ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰিব। আপোনালোকৰ পৰা খালি অকণমান ছাপৰ্টে লাগে আৰু। তেন্তে হাজিলা আহিছোঁ, ধন্যবাদ।